হাঁহিৰ আজি কি হ'ব, হাঁহি ভয় লাগিছে নেকি? এতিয়া একদম চুপচাপ আছে, এনেকুৱা লাগাইছে, এনেকুৱা দেখাইছে যেন তাই বহুত ভয় আছে। মেৰে তোমাৰে সবকে লিয়ে হ্যাপি দিৱালী। ফাইনেলি ফ্ৰেণ্ডছ, আমাৰ এই অপৰাজিতা জোপাত এপাহ ফুল ফুলিলে আৰু মই ইমান দিনৰ অপেক্ষাত আছিলোঁ যে কেতিয়া ফুলিব কেতিয়া ফুলিব। আজি ৰাতিপুৱাই এইটো দেখিলোঁ, একদম মনটো হেপি হৈ গ'ল, খুচ হৈ গ'ল। আনফালে এই গছজোপা ক'ত ক'ত গুচি আছে মই বুজি নাপাওঁ। ইয়াৰ ফুল এপাহ দুপাহ ফুলিয়ে থাকে বাৰু, কিন্তু গছজোপা দীঘল হৈ হৈ গৈ আছে। যিমানে এনেকৈ মেৰুৱাই দিলেও মানে খোল খাই যায় আৰু ওপৰলৈ নিজে চিধাকৈ গৈ থাকে। হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আপোনালোক সকলোকে মোৰ জীৱনৰ আন এটা দিনলৈ স্বাগতম জনাইছোঁ। এতিয়া বাজিছে 10:15, পুৰা চাউণ্ড কৰিছে বাহিৰত, 10টামান বাজিছে। আজি আমাৰ হাঁহিৰ ৰিজাল্ট দিব, গতিকে ওলাই ল'লোঁ হাঁহিহঁতৰ স্কুল যাবলৈ। হাঁহিও ওলালে, জয়ে ব্ৰেকফাষ্ট কৰি আছে, সি অকণমান দেৰি হ'ল, ইয়াৰ কাম আছিলে ইটো সিটো। আৰু মই সেয়াই অকণমান নাৰ্ভাছো হৈ আছোঁ, এইটো হাফ ইয়েৰলি হয়, কি কৰিব ৰিজাল্ট ভগৱানে জানে। ভাল বেয়াৰ মাজতে কিবা এটা ৰিজাল্ট হ'ব আৰু তাই, বাট সেয়াই তাইক যদি সুধোঁ যে কেনেকুৱা হৈছে, চব ভাল হৈছে, চব ভাল হৈছে। তাইৰ মতেতো তাই বেয়া কেতিয়াও নহয়, চবেই ভাল হয়। এতিয়া দেখা যাওক, তাই এতিয়া ৰিজাল্টখন পোৱাৰ পিছতহে, মাৰ্কশ্বীট পোৱাৰ পিছতহে গম পোৱা যাব যে কি হৈছে। লগতে পেৰেণ্টছ টিচাৰ মিটিঙো আছে, গতিকে বাকী ফ্ৰেণ্ডছ হাঁহিৰ ৰিজাল্টটো লৈ লওঁ। হাঁহিৰ ৰিজাল্টটো লৈ বাহিৰে বাহিৰে চাগে মই অফিচতে সোমাম, আৰু তাৰ উপৰিও মোৰ দুটামান কাম আছে, কাৰণ দিৱালীটো আহিলেই আৰু কেইদিন কেইটানো দিন আছে, একেবাৰে দিন নাই, দুদিনৰ পিছতে দিৱালী। আৰু ঘৰৰ মানে বস্তু ইটো সেইটো বস্তু কিবাকিবি দৰকাৰ হয় দিয়কচোন। আৰু দিৱালী বুলি ক'লে মানে ঘৰটো সজাবলৈও মন যায়, বজাৰ সমাৰ একোৱেই কৰা হোৱা নাই। যদি আজি অকণমান যদি ৰিজাল্টটো লওঁতে দেৰি হৈ যায় আৰু ইফালে যদি অফিচত যদি কিবা কাম ইমান বিশেষ কাম নোলায়, তেতিয়াহ'লে মষ্ট প্ৰবেবলি চাগে মই বজাৰ যামগৈ বাহিৰে বাহিৰে, দিৱালীৰ অকণমান শ্বপিং কৰি ল'ম। আৰু লগতে মোৰ দুখনমান শাৰীও আছে দিৱালীত পিন্ধিবৰ কাৰণে, সেই শাৰীকেইখন মই ফলচ পিকো লগাবলৈ দিব লাগে আৰু ব্লাউজো চিলাব দিব লাগে, চ' সেইটো এটা কামো আছে। কাম আজি দিনটোত বহুত কেইবাটাও আছে, মানে কেইবাটাও কাম লৈ পেলাই ওলাইছোঁ। আৰু ৰাতিপুৱাই সেই গাটো ধুওঁতে আজি চুলিখিনি ধুলোঁ, চুলিখিনি মই আজিকালি ধুওঁ মই আয়ুগা 1% ভৃংকেশম শ্বেম্পু দি। এই শ্বেম্পু আৰু লগতে ইয়াৰ লগতে আয়ুগাৰে এই 1% ভৃংকেশম কণ্ডিশ্যনাৰ এটা আছে, এই শ্বেম্পু কণ্ডিশ্যনাৰটো মই এইকেইটা দিনত ব্যৱহাৰ কৰি আছোঁ, মই বিৰাটে ভাল পাইছোঁ। আৰু এইকেইটা হৈছে আচলতে কি, ফৰ হেয়াৰ ফল কণ্ট্ৰল। মোৰ ইমান বেছি চুলি সৰে আৰু এই চুলি সৰাটো মানে কি, মই বিভিন্ন ধৰণৰ শ্বেম্পু ট্ৰাই কৰি চাইছোঁ কিন্তু চুলি সৰাৰ পৰা মানে এইটো মই ৰক্ষা পোৱা নাই। কিন্তু এইটো যেতিয়াৰ পৰা ব্যৱহাৰ কৰিছোঁ মোৰ বহুতখিনি চুলি সৰাটো কণ্ট্ৰল হৈ গৈছে, গতিকে মই বিৰাটে ভাল পাইছোঁ। ইয়াত ভৃংগৰাজ আছে, আমলা আছে আৰু 20 প্ৰেচিয়াছ হাৰ্বছ আছে, আৰু এই সকলোবিলাক একদম আয়ুৰ্বেদিক হয়, এই সকলোবিলাক একদম নেচাৰেল হয়। আচলতে কি হয়, আজিকালি দিনটোত ইমান ষ্ট্ৰেছ, পলিউশ্যন, ডাষ্ট, হিট, হিউমিডিটি, এইবিলাকৰ সকলোৰ কাৰণে আমাৰ চুলিবিলাক একদম ডাল হৈ যায়, ফ্ৰিজি হৈ যায়, লাইফলেছ লাগে। আৰু আগৰ দিনতে কি হৈছিলে, আগৰ দিনত আমাৰ মাহঁতে আমাৰ আইতাহঁতে আমাক আয়ুৰ্বেদিক বস্তু কিছুমান যেনেকৈ শিকাকাই, আমলা, ভৃংগৰাজ এইবিলাক লগাবলৈ দিছিলে, কিন্তু আজিকালি দিনত সেইবোৰ বস্তু মানে লগাই পেলাই মানে এটা পেক বনাই পেলাই চুলিত লগোৱা মানে এটা কিমান টাইম কনজিউমিং হয়, গতিকে সেই তেনেকৈ নকৰি এই সকলোবিলাক বস্তু, সকলোবিলাক আয়ুৰ্বেদিক প্ৰডাক্টছ আমাৰ এই শ্বেম্পু আৰু কণ্ডিশ্যনাৰটোতে আছে, এই আয়ুগা শ্বেম্পু আৰু কণ্ডিশ্যনাৰটোত আছে। গতিকে ইয়াত আছে ভৃংগৰাজ, যি হৈছে ৰিচ ইন ভাইটামিন ই, মেগনেচিয়াম, আইৰণ আৰু ভাইটামিন ডি, আৰু ই হেল্প কৰে আমাৰ স্কেল্পটো নাৰিছ কৰিবলৈ আৰু আমাৰ হেয়াৰ গ্ৰ'থটো প্ৰম'ট কৰিবলৈ। লগতে আছে আমলা, যিয়ে আমাৰ ব্লাড চাৰ্কুলেশ্যনটো ইনক্ৰিজ কৰে আৰু লগতে আমাৰ চুলি সৰা প্ৰিভেণ্ট কৰে। আৰু লগতে যোনটো আমাৰ গ্ৰে হেয়াৰ হয়, সেই আৰ্লি গ্ৰে হেয়াৰটো, সেইটো আমাৰ লাহেকৈ অকণমান কমাই দিয়ে। ইট ইজ এক্সেপশ্যনেলি ৰিচ, ৰিজুভিনেটছ স্কেল্প এণ্ড প্ৰমোটছ ৰিজেনেৰেশ্যন অফ হেল্ডি হেয়াৰ। ইট ইনক্ৰিজেছ হেয়াৰ গ্ৰ'থ বাই ষ্টিমুলেটিং দ্য হেয়াৰ ফলিকলছ এণ্ড ইম্প্ৰুভিং ব্লাড চাৰ্কুলেশ্যন টু দ্য স্কেল্প।
packed with ayurvedic goodness it is suitable for all hair types ya creamy texture to ekebare lightweight hoy aru I amar scalp to ekdom clean kori die aru amar junkhini natural oil hoy he natural oil khini strip koribo ni die yar juntu antifungal properties ase hetue amar sulir shine to otut rakhe aru logote ekita paraben aru sulfate free hoy jar karone ami daily ba regular use korilo amar suli amar scalp or eku khoti na hoy tat ase shikakai ji extremely beneficial hoy amar suli texture to improve koribole aru logote hair roots to aru split end to aru breakage aru hair fall e hokolu bilak prevent to kore So friends, ए आयुगा शैम्पू और कंडिशनर तो अपना लेके Amazon, Nykaa, Flipkart पुआर ऊपर यू त्यों लोगों का वेबसाइट www.ayuga.in तो पावो और लोगों टे मोर ऐता कूपन कोड वा से ए कूपन कोड तो जदी अपना लेके यूज़ करे तितिया हले 20% डिस्काउंट तो पावो So friends, ए दुइटा प्रोडक्ट और लिंक मैं डिस्क्रिप्शन बॉक्स में दी दिम जदी अपना लेके इच्छा करे एबार चेक करे सब पारे सो इतिया बोलोक अमार जयु सके हो गए खुआ और हाँ तो अलरेडी रेडिये आसे बोलोक एबार हाँ स्कूल जाऊँ रिजाल्ट लो आनो ओके फ्रेंड्स आम गई आसो इतना हाँ आज कि हम हाँ भय लगे निकी मैं इनक कै कै तक बेसि बोले भय लगवा दू तेने एक भय लगा ना है ना एकदम चुपचाप आज एने देखा जन तक बहुत भय आ एक भय ना फ्रेंड्स एक भय ना तेक भय चकुते मत मा पूरा प्रे कर भगवान एकदम पूरा प्रार्थना कर कमे न तम बहुत देरी पूरा प्रार्थना कर मोर सच्चाई कह दिबा बेग तो के फेल मारा मैं किम ते हाँ हमें एक ना तो बोलो फ्रेंड्स गई थको आम ओके फ्रेंड्स सो आमार हो गल रिजल्ट तो अथनिये ललो लै मेलि हाँहिक क्रेसो तो नमालो आहिलु तार पिसते गणेशगुरीत आहि मोर ब्लाउज किटाओ सिलाबोले दिलु हारी तो फल्स पिको लगाबोले दि दिलु आरो एतिया अकमा साकी टाके किनि लो जानि क्या नो आइ देबोरे किनि संडे एतिया आरो रखाबोले जगाय ना ओ इयाते पार्किंग माने इमान दिगदार होय जाय नहाय खपके एबार पार्किंग पाउते सब काम कर लगे भल एबार उलाय अहार पिछत आको दिगदार हो जाए तो इतना घर ले जाओ न तो बोल गई थको इतना तो इतना आमार दिवाली लाइट्स और फिटिंग चलि इतना प्राय साढ़े तीन मान से तो आम भात पानी खाई ललो खाई इतना भाविले ये लाइट खी लगे लो कारण आज आको जय नाथा एकदम आ संडे ना संडे आहिबो आज जय डिब्रुगढ़ जाबो हेतु कारणे जोर आगते इखनि लगाय दिसे यात आमी एब्लाक एनेके लगाय लिस धरबो लागबो ना इलेक्ट्रिसिटी काम राति करबो नि हो परे मेरे तुम्हारे सब के लिए हैप्पी दिवाली सारे नजारे सब सितारे सितारे सब उसके लिए हैप्पी दिवाली मम्मी नजाने तुम्हारे